মানৱতাৰ যেন মৃত্যু হ'ল তাকেই পাকো পুনৰবাৰ প্ৰমাণিত কৰিলে যোৱা 29 নৱেম্বৰত যোৰহাটত সংঘটিত এটা ঘটনাই। মানৱতাৰ খাতিৰত দুৰ্ঘটনাত পতিত হোৱা এজন বয়োবৃদ্ধ লোকক উদ্ধাৰ কৰিবলৈ যোৱা অনিমেষ ভূঞা নামৰ 24 বছৰীয়া আছুনেতা এজনক এদল উন্মত্ত লোকে ওলোটাই দুৰ্ঘটনা সংঘটিত কৰা বুলি অভিযোগ জাপি দিনৰ পোহৰত আৰক্ষীৰ সন্মুখতে যোৰহাটৰ ৰাজপথত অতি নিঃসংহ আৰু আসুৰিকভাৱে মৰিয়াই মৰিয়াই হত্যা কৰা এক মৰ্মান্তিক তথা নিদাৰুণ ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য। নিহত ভূঞা আছিল আছুৰ গোলাঘাট জিলাৰ দেৰগাঁৱৰ ব্ৰহ্মপুত্ৰ আঞ্চলিক সমিতিৰ শিক্ষা সম্পাদক। ঘটনাৰ বিৱৰণী মতে অনিমেষ ভূঞাই তেওঁৰ দুজন সতীৰ্থক্ৰমে প্ৰতিদিন টাইমৰ খুমটাইৰ সাংবাদিক তথা প্ৰাক্তন আছু নেতা মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয়জ্যোতি দত্তৰ সৈতে বজাৰ কৰাৰ উদ্দেশ্যে এখন টাটা এ চি গাড়ী লৈ যোৰহাট চহৰলৈ আহিছিল। দিনৰ প্ৰায় 1:30 বজাত তেওঁলোকে টাটা এ চি গাড়ীখনেৰে যোৰহাটৰ মাজমজিয়াৰ এ টি ৰোডৰ কাষৰ ট্ৰাক ষ্টেণ্ডত উপস্থিত হয়হি। সেই সময়তে তেওঁলোকৰ গাড়ীখনৰ ওচৰতে মোহন দাস নামৰ এজন প্ৰায় 65 বছৰীয়া স্কুটি আৰোহী আহি পথৰ ওপৰতে বাগৰি পৰে। ঘটনাটো দেখি আছু নেতা অনিমেষ ভূঞা, সাংবাদিক মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয়জ্যোতি দত্ত আগবাঢ়ি গৈ স্কুটি আৰোহীগৰাকীক উঠাই দিয়ে। কিন্তু সুৰাপান কৰি মাতাল অৱস্থাত থকা মোহন দাস নামৰ বৰিগাঁৱৰ এই স্কুটি আৰোহীজনে নিজৰ দোষ ঢাকিবলৈ তহঁতিয়ে মোক খুন্দিয়ালি বুলি চিঞৰ বাখৰ কৰিবলৈ ধৰে। সেই সময়তে ট্ৰাক ষ্টেণ্ডত বিভিন্ন ব্যৱসায়িক যান বাহনত বহি থকা একাংশ চালক হেণ্ডিমেনে কোনো বাছ বিচাৰ নকৰাকৈ অনিমেষ ভূঞা, মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয়জ্যোতি দত্তক মাৰপিট কৰিবলৈ ধৰে। আনহাতে ট্ৰাক ষ্টেণ্ডৰ পিছফালে থকা এখন গাখীৰৰ দোকানত বহি মদ ভাং সেৱন কৰি মাতাল হৈ থকা প্ৰায় 6-7জনীয়া এটা দলেও আহি যুৱক 3জনক মাৰপিট কৰিবলৈ ধৰে। লগে লগে অঞ্চলটোত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় আৰু প্ৰায় 50-60গৰাকী লোক সময়ত হৈ অনিমেষ ভূঞা, মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয়জ্যোতি দত্তক ঘেৰি ধৰি নিৰ্মমভাৱে মাৰপিট কৰে। আনহাতে 3জন যুৱকেই আমি দুৰ্ঘটনা সংঘটিত কৰা নাই, আমি তেওঁ উঠাইহে দিছিলোঁ বুলি বাৰম্বাৰ চিঞৰিছিল কিন্তু তেওঁলোকৰ পাণ কাটৰ চিঞৰ শুনিবলৈ কাৰো যেন আহৰি নাছিল। সেই সময়ত সুৰাপান কৰি মাতাল অৱস্থাত স্কুটি চলাই আহি নিজেই বাগৰি পৰা মোহন দাসৰ পুত্ৰ কুলাই দাসে লগত 6-7জনীয়া গুণ্ডা প্ৰকৃতিৰ যুৱক লৈ ট্ৰাক ষ্টেণ্ডৰ ওচৰত উপস্থিত হয়হি। এই যুৱকৰ দলটো আছিল বৰিগাঁৱৰ। তেওঁলোকে অতি নিম্নভাৱে আসুৰিকভাৱে মাৰপিট কৰে অনিমেষ ভূঞা, মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয়জ্যোতি দত্তক। প্ৰত্যক্ষদৰ্শীৰ মতে দুয়োজনে এডাল বাঁহ আৰু এখন ক্ৰিকেটৰ বেটেৰেও আক্ৰমণ কৰে এই নিৰীহ যুৱক 3জনক। সেই সময়তে ঘটনাস্থলীত উপস্থিত হৈ ট্ৰাক ষ্টেণ্ড আৰু বৰুৱা চাৰিআলিৰ কৰ্তব্যৰত 2জন যান বাহন শাখাৰ আৰক্ষী কিন্তু উন্মত্ত দলটোৰ আক্ৰমণৰ পৰা তেওঁলোকে ৰক্ষা কৰাত নিৰ্লজ্জভাৱে ব্যৰ্থ হয় যান বাহন শাখাৰ আৰক্ষী। প্ৰায় আধা ঘণ্টা ধৰি চলা এই নিৰ্মম মাৰপিটত বাগৰি পৰা 3জন যুৱক যান বাহন শাখাৰ আৰক্ষীয়ে বাৰম্বাৰ খবৰ দিয়াৰ পাছত প্ৰায় 45 মিনিট পলমকৈহে ঘটনাস্থলীত উপস্থিত হয়হি আৰক্ষী। প্ৰত্যক্ষদৰ্শীমতে ট্ৰাক ষ্টেণ্ডৰ পৰা বাটা পুলিচ পইণ্টলৈকে উন্মত্ত দলটোৱে খেদি প্ৰহাৰ কৰে 3জন নিৰীহ যুৱকক। ইয়াৰ পাছত আহত অনিমেষ ভূঞা, প্ৰতিদিন টাইমৰ খুমটাইৰ সাংবাদিক মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয়জ্যোতি দত্তক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ নিয়া হয়। কিন্তু মূৰ পিঠি ডিঙিকে ধৰি দেহৰ বিভিন্ন অংশত অতি গুৰুতৰভাৱে আঘাত পোৱা অনিমেষ ভূঞাক চিকিৎসকে মৃত বুলি ঘোষণা কৰে। উল্লেখ্য যে স্কুটিৰ পৰা সুৰাপান কৰি বাগৰি পৰা বৰিগাঁৱৰ মোহন দাসৰ পুত্ৰ কুলাই দাস হ'ল এটা কুখ্যাত অপৰাধী। ড্ৰাগছ বিক্ৰী, মাৰপিট, চুৰি, ডকাইতি আদিৰ বাবে পূৰ্বে বহুবাৰ জেলৰ ভাত খোৱা কুলাই দাস আৰু অপৰাধীটিৰ লগত অহা গুণ্ডা বাহিনীটোৰ পহাৰতে সকলোতকৈ বেছি আঘাত পায় অনিমেষ ভূঞাই। অভিযোগ উঠা মতে যোৰহাট আৰক্ষীৰ নিষ্ক্ৰিয় ভূমিকাৰ বাবেই যোৱা কিছুদিনৰ পৰা ট্ৰাক ষ্টেণ্ডত একাংশ চালক হেণ্ডিমেণ্টে সুৰা, ড্ৰাগছ আৰু ভাঙৰ আড্ডা গঢ়ি তুলিছে। ইয়াৰ পৰিণতিতে আজি ট্ৰাক ষ্টেণ্ডত সংঘটিত হৈ উক্ত ভয়াৱহ ঘটনা।